আজি তিনি চাৰিজনৰ পৰা গুৱাহাটী মা কামাখ্যা মন্দিৰত ইমান ডাঙৰকে অম্বুবাচী মেলা চলি আছে আৰু তাত যাবলৈ মোৰ কপালত লিখা নাই। আজি মোৰ কাৰণে এই ছাগলীটো সুইচাইড কৰিব গৈ আছে। ইছ দো দিন কি জিন্দগী মে ঝগড়া কৰকে কিয়া ফায়দা দোস্তো, আপোনালোকে বাবা কওক না। হেল্ল' এভৰিওৱান, ইটছ মি এছেন। কি খবৰ আশা কৰিছোঁ সকলোৰে ভাল। টাইটেল থাম্বনেলখন চাই নিশ্চয় গমেই পাইছে আজিৰ ভিডিঅ'টোৰ টপিক কি হয় এণ্ড কিয় ওপৰত ভিডিঅ'টো বনাইছোঁ। তো গাইছে, বহুত দিন পিছত ভিডিঅ' এটা বনাইছোঁ আপোনালোকৰ কাৰণে। তো ইমান দিন মানে অলপ প্ৰফেচনেল প্ৰব্লেম থকাৰ কাৰণে, নহয় পাৰ্চনেল প্ৰব্লেম থকাৰ কাৰণে ভিডিঅ'টো কণ্টিনিউ কৰিব পৰা নাই। আৰু বহুত দিন পিছত আজিৰ ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আৰু ভাই কি কণ্টেণ্ট বনাম ন, এই কণ্টেণ্টকেইটা বিচাৰি নাপাওঁ, তাৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈ যায়। তো ইচিলিয়ে মতলব আমাৰ গাঁও মে এনেকুৱা এটা মজা জাগা আছে, সেইকাৰণে আহিলোঁ আপোনালোকক লৈ ঘূৰাবলৈ। তো আপোনালোকে জেগাডোখৰ চিনিয়ে পাইছে। তো আমাৰ ইয়াত মানে যেতিয়া শিৱৰাত্রি হয়, মাৰ্চত যেতিয়া ডাঙৰ চাই শিৱৰাত্রি পূজা হয়, তেতিয়া মানে ইয়াত বহুতই জ্যাদা মানে মানুহ হয়। তো বহুত মানে ক্ৰাউড হয়, বহুত ডাঙৰ মেলা হয়। তো তাকে দেখাম বুলি ভাবিলোঁ। বহুত দিন হৈছে ভিডিঅ' চিডিঅ' বনোৱা নাই। তো আপোনালোকে ভাবিছে কি জানি মই দুনিয়াৰ পৰা চল বাচি। তো গাইছ চলা নাই, এতিয়া মই জিন্দা আছোঁ। আপোনালোকে নাভাবিব আকৌ দেই, আপোনালোকক পাহৰি গৈছোঁ। আপোনালোকক মনত আছে ভাই, দিলছে মনত আছে। বৰ্তমান মোৰ লগত আছে দুজন মানুহ আছে, এইপিনে চাওঁতে মোৰ বডিগাৰ্ড, আৰু এইপিনে এজন আছে, আৰু এইপিনে এজনে এইপিনে এজন আছে, আৰু এইজন সদূৰ হোজাইৰ পৰা আহিছে। আপোনালোকে চিনি পাইছে নে নাজানো, এইপিনে চাব পাৰে, হোজাইৰ পৰা আহিছে ভাই আমাৰ এইখন পাহাৰ চাবলৈ চাব পাৰে। তেওঁলোক ইমান কষ্ট কৰি আমাৰ এই পাহাৰখন চাবলৈ আহিছে, আৰু পাহাৰখন চোৱাৰ বদলি তেওঁলোকক এটা উপহাৰ দিবতো পাৰোঁ। ইজ দো দিন কি জিন্দগী মে ঝগড়া কৰকে কিয়া ফায়দা দোস্তো, আপোনালোকে বাবা কওক না। ইজ দো দিন কি জিন্দগী মে ঝগড়া কৰকে কিয়া ফায়দা দোস্তো, আও চালো তুম লোগো কি গাৰ্লফ্ৰেণ্ড মুঝে দো, আর উন লোগো কা বিবি তুম লোক লেকে যাও। নাই নাই নাই, তারো প্রথমতে মুখ সানগ্লাস লগত কেনেকুয়া লাগিছে অলপ কমেন্ট করিব। আর আমি এটা ফটো শুট শুট করিম নে, ফটো শুট করিম নে, শুট করিব লাগিব, শুট করিব লাগিব, আর ফটো শুট করিব লাগিব। আমি ইমান দূর পর আহিছো, জায়গাটো ভাল লাগিছে, খুব ধুনিয়া, মজা ভিউ, কম সে কম তো এক দুটা তো ফটো শুট করিব লাগিব, ফটো শুট করিব লাগিব, আর আহিছো যদি দুটা মান তো ফটো শুট করিমে করিমে। আর ইনস্টাগ্রাম রিলস বনাম না, বনাও ইনষ্টাগ্ৰাম ৰীল বনাব লাগিব। আৰু ইনষ্টাগ্ৰাম ৰীল কেইটা ক'ত পাব আপোনালোকে, ডেছক্ৰিপশ্যনত লিংক আছে, ইনষ্টাগ্ৰামত গৈ কিনে ফ'ল' কৰা। এই পাহাৰখনত বছৰত এবাৰ কি দুবাৰ আহোঁ। তো এবাৰ হৈছে পূজাৰ সময় আহিবও লাগে, আৰু পিছত আউট সময় এনে আৰু টাইম পাছ কৰিবলৈ আহোঁ। আৰু এই পাহাৰটো আছে নহয় পাথৰটোৰ ওপৰতে এটা ছাগলী কণী পাৰি আছে, মই দেখাই আছোঁ পাহাৰটোৰ ওপৰত উঠাই আছোঁ, মই দেখাই আছোঁ। আৰু এই পাহাৰখন আপোনালোকে বহুত আগতে পৰা চিনে, আমি তাত নেকি এটা ভিডিঅ' শ্বুট কৰি আছিলোঁ 15 আগষ্টৰ কাৰণে, স্পেচিয়েলি ভিডিঅ' এটা শ্বুট কৰিছিলোঁ। আপোনালোকে সেই ভিডিঅ'টোত বহুতেই মৰম দিছে, ভাল পোৱা দিছে। দ্য ৰিয়েল অনপ চেনেলটোত আছিলে এই ভিডিঅ'টো, আৰু এইপিনে চাব পাৰে, চাওক। আৰু গাইছ আপোনালোকে ভাবকচোন, আজি 3-4 দিনৰ পৰা গুৱাহাটী মা কামাখ্যা মন্দিৰত ইমান ডাঙৰকৈ অম্বুবাচী মেলা চলি আছে, আৰু তাত যাবলৈ মোৰ কপালত লিখা নাই। কপালত লিখা নাই মানে কি, নচিবতে নাই, চাওকচোন ইমান আল্টিমেট মানে মোৰ কপালৰ দুখটো। তুমি সুইচাইড নকৰিবা, মই আহি আছোঁ, আজি মোৰ কাৰণে এই ছাগলীটো সুইচাইড কৰিব গৈ আছোঁ। হাই বেয়া লাগে ন, মানুহ হয় আমি, এতিয়া জন্তু হ'ব পাৰে, আমি মানুহ হয়, মোৰ কাৰণে সি মৰি যাব, এনে কেতিয়াও হ'ব নিদিওঁ। তো মই এতিয়া তাক বচাম, বচাই কিনে কাটি কিনে মাংস বনাই খাম। আহক, দুজনী ছাগলী, দুজনী মোৰ প্ৰেয়সী, মই এনেকা টপকিবলৈ ৰেডি হৈ আছে, চাওক মই এনেকা কেতিয়াও হ'ব নিদিওঁ। মই আহি আছোঁ, তুমি ক'ত আছা, মই আহি আছোঁ, এইপিনে লামা, আঁতৰি আহা। টুনটুন মসি মুঝে নারাজ হো গয়া, টুনটুন মসি মুঝে বাত নাই কর রা, কিউকি কাল শাম কো মেনে উন লোগো কা পতি কো ইয়ানি কি হাজবেন্ড কো কাট কে খা লিয়া থা, তো ইসলিয়ে মেরে সে বাত নাই কর রা, অর ও ভি ডর রা হে মা মুঝে, মতলব উনকো কি খা লেঙ্গে কাট কে। তো আপ লোগ আইয়েগা জরুর, তো সবকো এক সাথ মিট করকে মটন বান কে খায়েঙ্গে। তো ঠিক আছে, চলো গাইস কি। তো গাইস ইয়ার ভিডিও কেনে লাগিছে কমেন্ট করে জানাবো, এন্ড আজি ব্লগ টু এটা ইন করি আছো। তো আজি এনে টাইম পাস এটা কইলু, আর অতি সোনকালে রিসেন্টলি পুরা মস্ত ভিডিও আহি আছে, মস্ত কন্টিনিউ ব্লগ আহি আছে। তো আজি ভিডিওটো কমেন্ট কৰি জনাব কেনেকুৱা লাগিছে। তো হে আৰু দেয়াৰ, বাই বাই গাইছ, এভৰিওৱান বাই বাই, বাই বাই।